Hospital Sikichalor, Bonahosti report drop. Bonahosti, Susalole Manuholo, Kotonaklo Hospital Connor Sristi Hole Taton, Koma Puri Behor. Hati Manuhor Hong Kat Rajor Hokone Jote Kazai, Tar Onotome Hontai, Numaligarh. A Hati Manuhor Hong Kator, live reporting. বিভিন্ন চেনেলৰ সাংবাদিকে দেখুৱাই আছিল হাতীৰ বৃহৎ জাকে 39 নম্বৰ ৰাষ্ট্ৰঘাইপথ পাৰ হৈ অহাৰ দৃশ্য জীৱন বিপন্ন কৰি হলেও দৰ্শকক ভালকৈ দৃশ্য দেখুৱাৰ তাগাদা প্ৰতিগৰাকী সাংবাদিকৰে ভিতৰত থাকে অতি কাখৰ পৰা লাইভ ৰিপৰ্টিং কৰি থকাৰ সময়তে হঠাৎ হাতীৰ দৰ্শন ললে সাংবাদিকলৈ সুচা মাত্ৰ অলপৰ বাবেহে সৌভাগ্যবশতঃ বাছিল সাংবাদিকৰ দলটো এই দৃশ্য দৈক্ৰম চাহ বাগিচাৰ নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰঘাইপথেৰে হাতীৰ জাকটো পাৰ হোৱাক লৈ বহু সময় ধৰি ৰাজপথত সৃষ্টি হয় যানজট ইফালে এই হাতীৰ জাকটোৱে কাষৰীয়া অঞ্চলসমূহতো উপদ্ৰৱ চলায় ৰাষ্ট্ৰঘাইপথ পাৰ হোৱাৰ পিছতেই হাতীৰ জাকটোৱে আশ্ৰয় লয় লেটেকুজান চাহ বাগিচাত নুমলীগড়ৰ পৰা প্ৰণৱ জ্যোতি শইকীয়া ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বোৱাৰীৰ ৰহস্য